ভয়ংকৰ দুৰ্যোগৰ কবলত ৰাজ্য বলিয়া বানত ঘৰ এৰিছে 10 লক্ষাধিকে 11 জন নিহত 25 লক্ষ লোক ক্ষতিগ্ৰস্ত পানী আৰু পানী ৰাজ্যৰ 33 জিলাৰ 31খনে এতিয়া প্ৰলয়ংকৰী বানত বিপৰ্যস্ত প্ৰাণৰ মমতাত ঘৰৰ ওপৰত আশ্ৰয় ল'ব লগা হৈছে বানাক্ৰান্তই ঘৰৰ মুধচেৰে বাগৰিছে পানী বানৰ প্ৰকোপত লক্ষ লক্ষ জনে ঘৰ এৰি আশ্ৰয় লৈছে ওখ ঠাই মথাউৰি কিংবা আশ্ৰয় শিবিৰত বৰাক ব্ৰহ্মপুত্ৰ আৰু বিভিন্ন নৈ উপনৈয়ে ৰুদ্ৰ ৰূপ ধাৰণ কৰি যেন খেদি আহিছে নৈপৰীয়াক ছিগিছে মথাউৰি উটি গৈছে ৰিং বান্ধ খহাই পেলাইছে ৰাস্তা ঘাট এই প্ৰতিবেদনে সামৰিব নোৱাৰাকৈ ৰাজ্যত প্ৰান্তে প্ৰান্তে বানৰ প্ৰলয় বন্যাৰ্তৰ হাহাকাৰ গহপুৰত শতাধিক গাঁও বন্যা কবলিত জলবন্দী সহস্ৰজন উদ্ধাৰ অভিযানত নামি পৰিছে NDRF SDRFৰ দল চাৰিওফালে পানী মাজুলীৰ দৃশ্যয়া এফালে বুঢ়ালুইত আনফালে সোৱণশিৰিৰ বানে মাজুলীত সূচনা কৰা প্ৰলয়ৰ মাজত আবদ্ধ দুৰ্গত 5 শতাধিক লোকক উদ্ধাৰ কৰিছে প্ৰশাসনে দশদেশে পানীৰ মাজত এমুঠি খাদ্যৰ বাবে হাহাকাৰ বান বিধ্বস্তৰ আজি 3 দিন মান হ'ল আমি শুব পৰা নাই খাব পৰা নাই আমি এনেকৈ আলিৰ ওপৰত সবে ৰাইজে এনেকৈ ঘূৰি পৰি আছো আৰু আমি হৈ গ'ল আমাৰ পানী গোটেই আলি পদূলি ছিঙি আদায় কৰিলে আৰু ৰাস্তাতে অকণমান জেগা আছে আমি তাতে আমাৰ ৰাইজ বহি আছোঁ খোৱা ব্যৱস্থা আমাৰ প্ৰশাসনে হওক MLA এইবিলাক হওক আমাৰ খোৱা বোৱা একো ব্যৱস্থা কৰা নাই শোণিতপুৰৰ বৰচলাত ব্ৰহ্মপুত্ৰৰ বানত জলমগ্ন অৰ্ধ শতাধিক গাঁও এই পৰ্যন্ত সাহায্য কিংবা আশ্ৰয় শিবিৰৰ ব্যৱস্থা নোহোৱাত ক্ষোভৰ উদ্গিৰণ আছে এটা আমাৰ ভাল চাল ডুবিলে গোটেই ধান গ'ল চাউল 2 কেজি লগতে ইয়াত ৰখোঁতে এইফালে ভাল ডুবি গ'ল সৰু ল'ৰা ছোৱালী আছে কেঁচুৱা ল'ৰা ছোৱালী আছে আহি এতিয়া আমি আছোঁ কি কৰিমনো মৰাণত বুঢ়ীদিহিঙৰ বানত উটি গৈছে এটা ৰিং বান্ধ ক্ৰমশঃ জটিল পৰিস্থিতি কামপুৰত 500ৰো অধিক পৰিয়ালে ঘৰ বাৰী এৰি আশ্ৰয় লৈছে মথাউৰিত নাই খাদ্য নাই খোৱা পানী খবৰ লোৱাৰ আহৰি হোৱা নাই প্ৰশাসনৰ কামৰূপ নলবাৰী বাক্সা দৰং বঙাইগাঁও বৰপেটা গোৱালপাৰা মানকাছৰ ধুবুৰীতো বানৰ সংহাৰী ৰূপ ধুবুৰী চহৰৰ মূল পথ GTB ৰোডেৰে ধুবুৰী চহৰত সোমাইছে পানী বুৰ গৈছে চহৰখনৰ বহু অঞ্চল ধুবুৰী গৌৰীপুৰ গড়কাপ্তানি পথৰ এটা অংশ খহি যোৱাত বিচ্ছিন্ন হৈছে যাতায়াত অভয়পুৰীত ৰাষ্ট্ৰীয় ঘাইপথ বুৰ গৈছে বানত যিকোনো মুহূৰ্ততে পথ যোগাযোগ ব্যাহত হোৱাৰ আশংকা দক্ষিণ শালমৰাত বিপদসীমাৰ বহু ওপৰেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰৰ পানীয়ে বুঢ়াই পেলাইছে বিস্তীৰ্ণ অঞ্চল ঠাই বিশেষে ঘৰৰ মধুচলৈকে পানী আই আৰু মানাহ নৈৰ বাঢ়নি পানীয়ে পুনৰ প্ৰলয়ৰ সূচনা কৰিছে বঙাইগাঁও জিলাৰ বহু গাঁৱত ভাগিছে দলং ছিগিছে পথ ওখ ঠাই বিচাৰি ঘৰ বাৰী এৰি আঁতৰি আহিছে বন্যাৰ্ত চাপৰত 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী বানত আক্ৰান্ত বৃহত্তৰ অঞ্চলটোৰ 60,000ৰো অধিক লোক মুঠতে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ এতিয়া এক অৱৰ্ণনীয় দুৰ্যোগ ব্ৰহ্মপুত্ৰ বৰাক নৈ উপনৈৰ বাঢ়নি পানীয়ে সূচনা কৰা মহাপ্ৰলয়ৰ মুখামুখি হৈছে ৰাজ্য এই বিপদবেলা কেন্দ্ৰৰ পৰা উপযুক্ত সঁহাৰি আশা কৰিছে ৰাজ্যবাসীয়ে মন্তব্য জনপ্ৰতিনিধিৰ কেন্দ্ৰ বুজি আজিতে কেন্দ্ৰ আমাক ঠিকমতে বুজি দিয়া নাই এটি কথা এইটো আজিৰে কথা নহয় এইটো কথা আমি 85 জনৰ পৰা চৰকাৰতো আছোঁ মই মন্ত্ৰীও আছোঁ আৰু 85 জন MLA আছোঁ দেখি আছোঁ বানপানী প্ৰত্যক্ষ কৰিছোঁ চাইছোঁ দেখিছোঁ কিন্তু তেতিয়াৰ পৰাই আমি দেখিছোঁ যে চৰকাৰে পৰ্যাপ্ত বুজিটো বাদেই যিখিনি বুজি আমাক দিব লাগে সেইখিনি বুজি সময়মতে মোকলাই নিদিয়ে সেইকাৰণে মই অনুৰোধ কৰিছোঁ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া যে বৰ্তমান বান চলি আছে এই সময়ত তেখেতে এবাৰ আহি আমাৰ ৰাইজৰ দুখ দুৰ্দশা চাওক তেখেতে নিজে এবাৰ ভ্ৰমণ কৰক অসম ভ্ৰমণ কৰি পেলাই এইখিনি চাওক তেখেতে নিশ্চয়কৈ বন্যা কবলিত ৰাজ্যবাসীৰ বাবে প্ৰয়োজন কেন্দ্ৰ ৰাজ্য চৰকাৰৰ আন্তৰিক সহায় সহযোগিতা প্ৰয়োজন ইমানতে প্ৰলয় খাম কাটিবলৈ অদৃষ্ট ৰাশিস ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ